মই আপোনালোকক স্বাগতম জনাইছো দহকৰ আজি মই আপোনালোকক উছৰলৈ অসমৰ লগতে দেহ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপই স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি মই প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্রেকিং নিউজ সমবায় সমিতির হাজার হাজার সদস্যক সকাহ দিব সরকারে পুনর রাজ্যের সমবায় সমিতিসমূহক আর্থিক সাহায্য দিবলৈ সাজু হয়েছে সরকার 2023-24 বর্ষর আর্থিক সাহায্যের বাবে সমবায় সমিতিসমূহে কেনেকৈ করব লাগিব আবেদন এই সুবিধার বাবে 24 ডিসেম্বরের ভিতর সমবায় সমিতিসমূহে করব লাগিব আবেদন আজির পৰা রাজ্যের সমবায় সমিতিসমূহে করব পাৰিব আবেদন অসম সমবায় সমিতি আইনৰ অধীনত পঞ্জীয়নভুক্ত সমবায় সমিতিয়ে কৰিব পাৰিব আবেদন এই আঁচনিৰ বাবে নিয়মিত বাৰ্ষিক সাধাৰণ সভা অনুষ্ঠিত কৰা সমবায় সমিতিকহে যোগ্য বিবেচনা কৰা হ'ব এই আঁচনিৰ বাবে www.farcs.assam.gov.in ৱেবছাইটত গৈ কৰিব পাৰিব আবেদন আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ মন্দিৰ মছজিদত ব্যৱহাৰ কৰিব নোৱাৰিব লাউড স্পীকাৰ এতিয়াৰে পৰা ধৰ্মীয় স্থলত নিষিদ্ধ হ'ল লাউড স্পীকাৰ এতিয়াৰে পৰা মন্দিৰ মছজিদৰ দৰে কোনো ধৰ্মীয় স্থানত লাউড স্পীকাৰ ব্যৱহাৰ কৰিব নোৱাৰিব ধৰ্মীয় স্থলত লাউড স্পীকাৰ ব্যৱহাৰ কৰিলেই ভৰিব লাগিব জৰিমনা মুখ্যমন্ত্ৰী হিচাপে শপত লোৱাৰ পাছতেই মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী বিষদ সিদ্ধান্ত মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মোহন যাদৱে ধৰ্মীয় স্থলত নিষিদ্ধ কৰিলে লাউড স্পীকাৰৰ ব্যৱহাৰ কিয়নো লাউড স্পীকাৰৰ ফলত মানুহৰ কাম কৰাৰ ক্ষমতা আৰাম আৰু টোপনিত ব্যাঘাত জন্মাৰ অভিযোগ উত্থাপন হৈ আহিছে হুলস্থলীয়া পৰিস্থিতিত শৰীৰত উচ্চ ৰক্তচাপ মানসিক উত্তেজনা অনিদ্ৰাৰ দৰে প্ৰভাৱ দেখা যায় আৰু যাৰ বাবে প্ৰথমখন কেবিনেট বৈঠকতে ধৰ্মীয় স্থলত লাউড স্পীকাৰ নিষিদ্ধ কৰিলে নতুন মুখ্যমন্ত্ৰীগৰাকীয়ে আনহাতে ৰাজহুৱা স্থানত মাংস আৰু কণী বিক্ৰীটো বাধা আৰোপ কৰিছে মধ্যপ্ৰদেশ চৰকাৰে আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনিৰ বাবে আবেদন কৰিছিল নেকি আপুনি শীঘ্ৰে চৰকাৰে দিব ভাল খবৰ ৰাজ্যৰ লাখ লাখ নিবনুৱাই শীঘ্ৰে লাভ কৰিব ভাল খবৰ কোনকেইখন জিলাৰ আবেদনকাৰীৰ সংখ্যা সৰ্বাধিক এয়াও ইতিমধ্যে প্ৰকাশ কৰিছে চৰকাৰে আৰু লগতে কিমানজন আবেদনকাৰী যোগ্য বুলি বিবেচনা কৰা হৈছে এয়াও তালিকাত প্ৰকাশ কৰা হৈছে বৰ্তমান পৰ্যন্ত মুঠ আবেদনকাৰীৰ সংখ্যা হৈছে 229,145 লখিমপুৰ কামৰূপ আৰু বৰপেটাত পঞ্জীয়নৰ সংখ্যা সৰ্বাধিক বুলি প্ৰকাশ পাইছে লখিমপুৰত 15,146 কামৰূপত 14,748 বৰপেটাত 12,602 আবেদন কৰিছে 64.22% অৰ্থাৎ 148,166 আবেদনকাৰী এছ টি এছ চি আৰু অ' বি চিৰ আনহাতে 81,979 আবেদনকাৰী সাধাৰণ শ্ৰেণীৰ এই আঁচনিৰ বাবে দশম শ্ৰেণীৰ পৰা আৰম্ভ কৰি স্নাতক উত্তীৰ্ণলৈকে আছে আবেদনকাৰী দক্ষতা চিনাক্তকৰণ শিবিৰৰ জৰিয়তে চিনাক্তকৰণ কৰা হ'ব আবেদনকাৰীৰ যোগ্যতা জিলা পৰ্যায়ৰ পৰীক্ষা সমিতি আৰু ৰাজ্যিক সমিতিৰ দ্বাৰা কৰা হ'ব আবেদনৰ পৰীক্ষা আৰু এই আঁচনিৰ বাবে নিৰ্বাচিত প্ৰাৰ্থীক প্ৰদান কৰা হ'ব উপযুক্ত চৰকাৰী প্ৰশিক্ষণ আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ মাজত মাত্ৰ আছে আৰু 15 দিন বাকী সোনকালে কৰক আবেদন বছৰ শেষ হোৱাৰ লগতে শেষ হ'ব আবেদন প্ৰক্ৰিয়াৰ দিন তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি আবেদনৰ বাবে আৰু মাত্ৰ আছে 15 দিন বাকী অহা 29 ডিচেম্বৰৰ ভিতৰত কৰক আবেদন তৃতীয় বৰ্গৰ প্ৰথম পৰ্যায়ত 4,055 পদ মুকলি কৰিছে চৰকাৰে ইয়াৰ ভিতৰত একাউণ্টেণ্ট কেচিয়াৰ জুনিয়ৰ এছিষ্টেণ্ট এল ডি আৰু বহুতো পদ খালী আৰু দ্বিতীয় পৰ্যায়ত ফিল্ড এছিষ্টেণ্ট ফিল্ডমেন ফৰমেন ছেকশ্যন এছিষ্টেণ্ট আৰু ড্ৰাইভাৰৰ বাবে মুকলি কৰিছে বিজ্ঞাপন চালকৰ বাবে 418 পদ মুকলি কৰিছে আবেদন প্ৰক্ৰিয়াৰ অন্তিম তাৰিখ 29 ডিচেম্বৰ 2023 বুলি ঘোষণা কৰিছে